মোৰ নাম বিশাল ফুকন, ঘৰ শিৱসাগৰ আমগুৰি। হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰাৰ পাছত মই স্কিল বেছড কোৰ্চ এটা কৰিব বিচাৰিছিলোঁ। এই কথাটো যেতিয়া মই মোৰ লগৰজনক ক'লোঁ, তেতিয়া মোৰ লগৰজনে ৱিবটেক একাডেমি ইনষ্টিটিউটটোৰ বিষয়ে ক'লে যে তাত তুমি ৱেব ডেভেলপমেণ্ট কোৰ্চটো কৰিব পাৰিবা। তাৰপাছতে মই ইনষ্টিটিউটটোৰ বিষয়ে গুগলত চাৰ্চ কৰিলোঁ। চাৰ্চ কৰি গম পালোঁ যে ইয়াত ৱেব ডেভেলপমেণ্ট, ডিজিটেল মাৰ্কেটিং আৰু মোবাইল এপ ডেভেলপমেণ্ট এই তিনিওটাই কোৰ্চ আছে। যিহেতু মই ৱেব ডেভেলপমেণ্ট কোৰ্চটোৰ কাৰণে ইণ্টাৰেষ্টেড আছিলোঁ, সেইবাবে মই ৱেব ডেভেলপমেণ্ট কোৰ্চটোত এডমিশ্যন ল'লোঁ। বৰ্তমান মোৰ 6 মান্থছৰ কোৰ্চটো শেষ হৈছে। এই 6 মান্থছত মই কেইখনমান লাইভ প্ৰজেক্টত কাম কৰিবলৈ সুযোগ পালোঁ। লাইভ প্ৰজেক্টবোৰত কাম কৰি মই বহুত কথা শিকিবলৈও পালোঁ। হয়, কোৰ্চটো বহুত ভাল। কোৰ্চটো যদি মই ভালদৰে কৰি যাওঁ, তেতিয়া মই জীৱনত এজন সফল ব্যক্তি হিচাপে পৰিচিত হ'ব পাৰিম আৰু এজন প্ৰফেচনেল ৱেব ডেভেলপাৰ হিচাপে নিজক অৱশেষত মই পৱন ছাৰ আৰু ৱিবটেক একাডেমিক ধন্যবাদ জনাইছোঁ মোৰ কেৰিয়াৰটো বিল্ডআপ কৰাৰ বাবে। ধন্যবাদ।